স্বাগতম জানাই মই নবকুকু এই মুহূর্তে দিব বিচাৰিছো এটা অতিকে গুরুত্বপূর্ণ খবর। 1 জুলাই পৰা সকলে ভৰিব লাগিব বিদ্যুতৰ মাচুল, কোনেও বিনামূল্যে ৰাজ্যত লাভ নকৰিব বিদ্যুৎ। আৰু এনেদৰে ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় এতিয়া APDCLক কঠোৰ নির্দেশনাবলী জারি করার বা পরামর্শ দিয়া দেখিবলৈ পোৱা গৈছে, যত কৈছে যে সকলোৱে ভৰিব লাগিব বিদ্যুৎ। কিয়নো পূৰ্বতে দেখিবলৈ পোৱা গৈছিল মন্ত্রী বিধায়ক আবাসৰ বিধায়ক বা মন্ত্রীসকলে বিদ্যুতৰ মাচুল দিয়া নাছিল বা দিবলগীয়া নাছিল, হোৱা নাছিল। কিন্তু এতিয়াৰে পৰা নতুন পদক্ষেপ হাতত লোৱা হৈছে, যাৰ বাবে চৰকাৰৰ এই পদক্ষেপ অনুসৰি 75 বছৰৰ পাছত 1 জুলাইৰ পৰা ৰাজ্যত সকলো মন্ত্ৰী বিধায়কৰ আবাসৰ পৰা বিদ্যুতৰ বিল পৰিশোধ কৰিব লাগিব বা পৰিশোধ কৰিব লাগিব মন্ত্ৰী বিধায়কসকলেও। এনেদৰে নিৰ্দেশনাৱলী জাৰি কৰিছে মুখ্যমন্ত্ৰীগৰাকী। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ এই মুহূৰ্তত অতিকে গুৰুত্বপূৰ্ণ যে বিদ্যুৎ মাচুলক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। 1 জুলাইৰ পৰা সকলোৱে ভৰিব লাগিব বিদ্যুতৰ মাচুল, 1 জুলাইৰ পৰা সকলোৱে ভৰিব লাগিব বিদ্যুৎ মাচুল। 75 বছৰে বিনামূল্যে লৈ থকা বিজুলী বিল ভৰিব লাগিব এতিয়া সকলোৱে। মুখ্যমন্ত্ৰী মন্ত্ৰীৰ আবাস লগতে চৰকাৰী আবাসত আগতে বিদ্যুৎ ফ্ৰী আছিল, কিন্তু এতিয়াৰ পৰা সেই বিনামূল্যে নাপাব বিদ্যুৎ। কিন্তু এতিয়াৰ পৰা সকলোকে APDCLক দিব লাগিব বিদ্যুতৰ মাচুল। চৰকাৰী কাৰ্যালয়ত বিদ্যুৎ ৰাখি কৰিবলৈ অটো ষ্টপাৰো লগোৱা হ'ব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। অসম সচিবালয়ৰ 3টা বিভাগৰ বাদে সকলো বিভাগত লগোৱা হ'ব অটো ষ্টপাৰ। চৰকাৰী কাৰ্যালয়ৰ সকলো কৰ্মচাৰীক 8 বজাতে অফিচ ত্যাগ কৰিবলৈ বা অফিচ বন্ধ কৰিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে প্ৰতি ইউনিটত অহা বছৰৰ পৰা 1 টকাকৈ কমাবৰ বাবেও APDCLক নিৰ্দেশ মুখ্যমন্ত্ৰীগৰাকীৰ। 2026 চনলৈকে 1.50 টকালৈকে কমোৱাৰ বাবে চেষ্টা কৰা হ'ব বুলিও আশ্বাস দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। পুনৰবাৰ লৈ কৰিছোঁ বিদ্যুৎ মাচুলক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। 1 জুলাইৰ পৰা সকলোৱে ভৰিব লাগিব বিদ্যুৎ মাচুল, এনেদৰে মন্তব্য কৰিছে ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 1 জুলাইৰ পৰা সকলোৱে দিব লাগিব বিদ্যুতৰ মাচুল। ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল যে 75 বছৰে বিনামূল্যে লৈ থকা বিজুলী বিল ভৰিব লাগিব এতিয়া সকলোৱে। মুখ্যমন্ত্ৰী মন্ত্ৰী আবাসৰ লগতে চৰকাৰী আবাসত আগতে বিদ্যুৎ ফ্ৰী আছিল, কিন্তু এতিয়াৰ পৰা সকলোৱে APDCLক দিব লাগিব বিদ্যুৎ মাচুল। চৰকাৰী কাৰ্যালয়ত বিদ্যুৎ ৰাখি কৰিবলৈ অটো ষ্টপাৰ লগোৱা হ'ব বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু ইতিমধ্যে 8,000 অটো ষ্টপাৰ লগোৱা হৈছে বিভিন্ন চৰকাৰী কাৰ্যালয়ত বা স্কুল কলেজত। আৰু তাৰ পাছতেই পুনৰবাৰ মুখ্যমন্ত্ৰীগৰাকীৰ বৃহৎ ঘোষণা, আৰু সেয়া হৈছে য'ত মুখ্যমন্ত্ৰী মন্ত্ৰী আবাসৰ লগতে চৰকাৰী আবাসত আগতে বিদ্যুৎ ফ্ৰী আছিল, কিন্তু এতিয়াৰ পৰা সকলোৱে APDCLক বিদ্যুতৰ বিল পৰিশোধ কৰিব লাগিব। মন্তব্য আছে মুখ্যমন্ত্ৰীগৰাকীৰ, আমি সেই মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিম। আমি প্ৰায় 3,000 এতিয়া কিমান 8,000 চৰকাৰী কাৰ্যালয়, শিক্ষানুষ্ঠান, অংগনবাদী কেন্দ্ৰত আমি অটো ষ্টপেজ লগাবলৈ সক্ষম হৈছোঁ, আৰু ইয়াৰ ফলত আমাৰ ইলেক্ট্ৰিচিটি বহু পৰিমাণে ৰাহি হ'ব। আসাম ছেক্ৰেটৰিয়েটতো মই 9 বজাত লোকসেৱা ভৱনক বাদ দি, বিত্ত আৰু গৃহ বিভাগ বাদ দি আন গোটেইকেইটা বিভাগতে মই অটো ষ্টপাৰ লগাবৰ কাৰণে মই ইতিমধ্যে নিৰ্দেশ দিছোঁ। কাৰণ আমিও বিচৰা নাই যে চৰকাৰী কৰ্মচাৰীবিলাকে 8 বজাৰ পিছতো অফিচত বহি কাম কৰি থাকক, যাতে ফেমিলিটো কোৱালিটি টাইম দিব পাৰে। তেওঁলোকে ৰাতিপুৱা 10টাত কাৰ্যালয়ত আহি 10টাৰ পৰা 6টা 7টালৈ কাম কৰিলেও যথেষ্ট, ফেমিলি কোৱালিটি টাইম দিয়াটো খুবেই প্ৰয়োজনীয়। সেইকাৰণে আসাম ছেক্ৰেটৰিয়েটতো 3টা ইম্পৰ্টেণ্ট বিল্ডিঙক বাদ দি বাকী সকলোতে অটো ষ্টপাৰ লগাবৰ বাবে মই ইতিমধ্যে নিৰ্দেশ দিছোঁ, যাতে আমি লাহে লাহে ৰাজ্যত ইলেক্ট্ৰিচিটি ছেভিংছৰ এটা ভাল পৰম্পৰা আৰম্ভ কৰিব পাৰোঁ। শেষত আমাৰ সাধাৰণতে দেখা যায় যে আমাৰ মন্ত্ৰীসকলৰ আবাস আৰু ছিনিয়ৰ গভৰ্ণমেণ্ট অফিচাৰসকলৰ আবাস বা ছেক্ৰেটৰিয়েটৰ কৰ্মচাৰীসকলৰ আবাসত ইলেক্ট্ৰিচিটি বিল ইমান দিনে চৰকাৰে দি আছিল। আজি 75 বছৰৰ এইটো লিগেচি, আজি নহয়, কোনো চৰকাৰ, কোনো মুখ্যমন্ত্ৰী, কোনো প্ৰধান মুখ্য সচিব
সকলোরে ঘরত ব্যবহার করা ইলেকট্রিসিটির বিল রাজ্য সরকারে ইমান দিন বাজেটের পর দিয়ে আসছিল। ইতিমধ্যে আমি 1 জুলাইর প্রযোজ্য হওয়াক আমি সিদ্ধান্ত লৈছো যে এতিয়ার মুখ্যমন্ত্রী হোক, মন্ত্রী সকলে হোক, সিনিয়র অফিসার সকলে হোক, আমি আমার ইলেকট্রিসিটির বিলখন আমি দিম, যাতে আমি নিদিয়ার কারণে ইলেকট্রিসিটি বোর্ডের যে ক্ষতি হয় সেই ক্ষতির বিনিময়ত যাতে বিদ্যুতের মাচুল বৃদ্ধি করব না, এতিয়ার আমি সেই দিকটো সিদ্ধান্ত লৈছো। আর ইতিমধ্যে আমার কর্মচারী বা সকলকে আমি জানাইছো যে কোয়ার্টারত থাকিলে ইলেকট্রিসিটি বিল আমি সরকারের লওয়া উচিত নহয়। আর ইয়ার প্রথম আদর্শ হিসাবে মুখ্যমন্ত্রী আর মুখ্য সচিবর বাসভবনের প্রায় ইয়াক আমি ক্রিয়ান্বিত করব খুঁজিছো। আজিলেকে 75 বছরে মূর আগত যিমান মুখ্যমন্ত্রী হল বা ময়ো 3টা বছর ইলেকট্রিসিটি বিল মই ফ্রি লৈ আছিল, মও না জানিছিল। এদিন আলাপ আলোচনাত ফটক করে উলালে যে ইয়ার বিলটো অমুক হেডর পৰা দিয়া হয়, আমি নির্দেশ করেছিল, এটা মিটার টিটার তেওঁলোকে লগালে 1 জুলাইর আমি নিজের ঘরের বিল আমি নিজে দিয়া আরম্ভ করিম। ইও আমার ইলেকট্রিসিটি বোর্ডক যথেষ্ট সহায় করিব বলে মই আশা করো। শেষত আজির এই সুন্দর দিনটুত মই এই গোটেই কামটো করে তোলা মেসার্স মাধব এন্টারপ্রাইজক মই অন্তরের গভীরতম কোণেরপরা ধন্যবাদ দিছো। তেওঁলোকে অহা 5 বছর এই গোটেই প্রকল্পটো মেইনটেনও করিব, যাতে আমার নেট জিরো যেটুক আজি আমি আরম্ভ করলো সি যাতে আমি স্থবির হয়ে যাব নালাগে, আমি যাতে এই যেটো মাইলর খুঁটা আমি স্থাপন করলো ইয়াক যাতে আমি অনাগত দিনত অব্যাহত রাখিব পাৰো। শেষত মই আজি আমার MD APDCL ইয়াত উপস্থিত আছে, আমার দ্বিবেদী ডাঙরিয়াও উপস্থিত আছে, যোৱা 3 বছৰত আমি পাওয়ার সেক্টরত বহুত বিলাক রিফর্ম করছো, আর এই রিফর্ম বিলাকে আমাক স্পষ্টভাবে ইলেকট্রিসিটি বোর্ড তিনিওখনকে নিজের ভরির উপর নিজে থিয় হওয়াত সহায় করেছে। আজি যেনেকে আমাক APGCL যেনেকে আমাক এইবার ডিভিডেন্ড দিব, ঠিক তেনেকে APDCL একটা ডাঙর দায়িত্ব আছে যে আমি কনজিউমারক কেনেকে সকাহ দিব পাৰো, কারণ আমি যিয়েই নকৰো কিয় শেষ লক্ষ্য আমার কনজিউমার সকল বা অসমের নাগরিক সকল হব লাগে। মই বিশ্বাস করো যে অসমত আমি 300 ইউনিটলৈকে ব্যবহার করা সাধারণ গ্রাহকের পৰা 5.85 টকা আজি আমি পার ইউনিট ইলেকট্রিসিটি লৈ আছো। মোৰ এটা অনুরোধ যে এই বছরটো 6 মাহ আপোনালোকে এনেকে প্ল্যানিং করক যাতে অহা বছর 1 এপ্রিলৰ আমি রাইজক 1 টকা বিজুলিত আমি রেহাই দিব পাৰো, অর্থাৎ 5.85 টকাৰ জায়গাত সরুরপরা আমি শুনি আহিছো যে ইলেকট্রিসিটি বিলটো বছরে বছরে বাড়ি যায়, কিন্তু এই বছর আমি এনেকে কাম করিব লাগে যত বিদ্যুতের ক্ষতি আছে তাত ক্ষতি রোধ করিব লাগে। কোনোবা উদ্যোগ বা ডাঙর কনজিউমারে যদি ইলেকট্রিসিটি চুরি করে আছে তাক রোধ করিব লাগে, কোনোবাই যদি সময়মতে বিল দিয়া নাই তেওঁলোককো বুঝায় আমি বিল লব লাগে। কিন্তু এটা লক্ষ্য করিব লাগে যে 2025ৰ 1 এপ্রিলত আমি ইলেকট্রিসিটির দাম যদি গ্যাসের প্রাইস ট্রাইস বাড়ে বেলেগ কথা, কিন্তু আজির পরিবেশে যদি চলি থাকে, যদি গ্যাসের প্রাইস না বাড়ে, তেলের প্রাইস না বাড়ে, আন কন্ডিশন বিলাক যদি একে থাকে, 2025ৰ 1 এপ্রিলর দিনেরপরা আমি চেষ্টা করিব লাগে যাতে 1 টকা দাম আমি কমাব পাৰো। আর 25 চনতো আমি চেষ্টা করিব লাগে যে আর 50 পয়সা আমি 26লৈকে কমাব পাৰো নেকি, যদি 1.5 টকা পার ইউনিটত আমি ইলেকট্রিসিটির দাম কমাব পাৰো তেতিয়ালে সর্বসাধারণ মানুহে বহুতখিনি সকাহ পাব।
এই নির্বাচনত যেতিয়া মই প্রচার অভিযানত গৈছিলোঁ, রাইজৰ লগত মই প্রচার অভিযানত গলে কথা পাতো, বহুখিনি দুখিয়া মানুহে মোক কৈছিলে যে ইলেকট্রিসিটিৰ কষ্ট অলপ কমাব পৰা যায় নেকি। আজি মই ৰাজহুৱাভাৱে APDCLক দায়িত্ব দিছোঁ যে আপোনালোকে চেষ্টা কৰক অহা বছৰ 1 এপ্ৰিলত যাতে আমি 1 টকা দাম কমাব পাৰোঁ, আৰু পৰৱৰ্তী পৰ্যায়ত মই ইণ্ডাষ্ট্ৰি বা আমাৰ ডাঙৰ কনজিউমাৰখিনিৰ কাৰণে কমাব খোজা নাই, যিখিনি নিম্ন মধ্যবিত্ত আৰু দুখীয়া কনজিউমাৰ আছে তেওঁলোকৰ কাৰণে আমি 1 টকা দাম কমাব লাগে, আৰু পিছৰ বছৰতো প্ৰচেষ্টা অব্যাহত ৰাখি আৰু 50 পইচা যদি আমি কমাব পাৰোঁ, অৰ্থাৎ 5 টকা 85 পইচা গৈ যদি 4 টকা 20-30 পইচা হ'ব পাৰে, তেতিয়াহ'লে দেশৰ ভিতৰতে আমাৰ ইলেক্ট্ৰিচিটি টেৰিফ অসমত তলৰ ফালৰ পৰা 5খনত পৰিগণিত হ'ব। যে আজি যেনেকৈ আমি পেট্ৰল ডিজেলৰ দাম অলপ দিনত মই অলপ আগতে টুইট কৰিছোঁ, হায়দৰাবাদত পেট্ৰলৰ লিটাৰ 107 টকা, বেংগালুৰুত পেট্ৰলৰ লিটাৰ 101 টকা, আমাৰ অসমত পেট্ৰলৰ লিটাৰ 97.5 টকা। অৰ্থাৎ আজি আমি ডাঙৰ ডাঙৰ ৰাজ্যৰ তুলনাতো পেট্ৰল ডিজেলৰ দাম আমি কমাব পাৰিছোঁ। ইলেক্ট্ৰিচিটিৰ ক্ষেত্ৰতো থ্ৰ' ৰিফৰ্মছ আৰু ভাল ব্যৱস্থাৰ জৰিয়তে